আপোনালোকে নিশ্চয় দেখিছে বিভিন্ন মঠ মন্দিৰ উপাসনাস্থলীত নিজৰ নিজৰ উপাস্য দেৱতাক প্ৰাৰ্থনা কৰা হয় বা উপাসনা কৰা হয়। কিন্তু আজি আমি এনে এটা মন্দিৰ প্ৰাংগণত উপস্থিত আছোঁ যিটো মন্দিৰত প্ৰকৃতিক ৰক্ষা কৰোঁতা পাহাৰৰক্ষী দেৱতাক পূজা কৰা হয় বা তেওঁক উপাসনা কৰা হয়। এই মুহূৰ্তত মই উপস্থিত আছোঁ বঙাইগাঁও জিলাৰ অভয়পুৰী সমীপৱৰ্তী লালমাটিৰ মালেগড় পাহাৰ অৱস্থিত প্ৰকৃতি সুৰক্ষাৰ বাবে নিৰ্মিত এটা মন্দিৰ যা পাহাৰৰক্ষী দেৱতাৰ মন্দিৰ বুলি কোৱা হয়। আৰু সমগ্ৰ দৃশ্য মই দেখিবলৈ ভিডিঅ' জাৰ্নেলিষ্টক মই অনুৰোধ জনালোঁ, এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে যে এয়া চাওক, এয়া পাহাৰৰক্ষী দেৱতা আৰু অতি দুৰ্গম স্থানত অৱস্থিত এই মন্দিৰটো আৰু অভয়পুৰীৰ লালমাটিৰ মালেগড় পাহাৰত অৱস্থিত এই মন্দিৰটো আপুনি লক্ষ্য কৰিছে। মন্দিৰটো মূৰ্তিটো এটি শিলত খোদিত হৈ আছে, হাতত ধনুকাৰ আছে। এই আপোনাৰ প্ৰত্যক্ষ কৰিছে যে হাতত ধনুকাৰ লৈ এটি পাহাৰৰক্ষী দেৱতা বুলি ইয়াতে আচলতে ৰাইজে পূজা কৰে আৰু ইয়াতে ৰাইজে আহি এই দেৱতাক উপাসনা কৰা পৰিলক্ষিত হয়। আৰু এটি সুন্দৰ প্ৰাকৃতিক পৰিৱেশত অৱস্থিত এই মন্দিৰটো, গছ গছনিৰে ভৰা, ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য আচলতে সঁচাই চাবলগীয়া, দৃষ্টিনন্দন। আৰু এই সুন্দৰ পৰিৱেশত এই সুন্দৰ মন্দিৰটোত ইয়াৰে ৰাইজে আহি এই দেৱতাক পূজা কৰে। আচলতে ৰাজ্যখন আচলতে বিৰল এনেকুৱা ধৰণৰ ঘটনাবোৰ যি এটা পাহাৰৰক্ষী প্ৰকৃতিক ৰক্ষা কৰোঁতা দেৱতাক উপাসনা কৰা হয়, প্ৰকৃতি যাতে সুন্দৰভাৱে থাকে, নিখুঁতভাৱে থাকে বা কোনো দুষ্টচক্ৰৰ যে হাতোৰা যাতে নপৰে প্ৰকৃতিৰ ওপৰত, বন ধ্বংসযোগ্য যাতে নহয় বা ইয়াত থকা জীৱ জন্তু সকলোৰে ৰক্ষাৰ কাৰণে আচলতে এটা তেওঁলোকে পাহাৰৰক্ষী দেৱতাক পূজা কৰা হয়। আৰু ইয়াৰ নিশ্চয় ৰাজ্যখনত কিছু বিৰল, আৰু এই বিৰল এই যি শিলত খোদিত যিটো মূৰ্তিটো পাহাৰৰক্ষী দেৱতাৰ মূৰ্তি, এই মূৰ্তিটো আচলতে বিৰল যেন অনুমান হয়। আৰু ইয়াতে ৰাইজে আহে, তেওঁলোকে উপাস্য দেৱতাক পূজা কৰে আৰু পূজা কৰি তেওঁলোকে পাহাৰখন ৰক্ষা কৰাৰ বা প্ৰকৃতি ৰক্ষা কৰাৰ বাবে উপাসনা কৰে। এটা বেলেগ ধৰণৰ আচলতে এটা আদৰ্শনীয় আচলতে কথা আৰু এইটো লেখত ল'বলগীয়া কথা যে প্ৰকৃতি ৰক্ষা কৰাৰ কাৰণে এই অঞ্চলৰ লোকসকলে এগৰাকী দেৱতাক উপাসনা কৰে। আৰু মূলত এই মুহূৰ্তত আছে এই অঞ্চলৰ এগৰাকী যুৱক, আৰু তেওঁৰ পৰা মই জানিব খুজিম এই মন্দিৰটোৰ বিষয়ে কিছু কথা। হয়, কওকচোন মন্দিৰটোৰ বিষয়ে। এইটো আমি জনাত অষ্টম শতিকাৰ পৰাই আৰম্ভ কৰা হৈছিলে, আমি নজনাৰ পৰাই এইটো বস্তু, আৰু এতিয়ালৈকে আমি ইয়াত পূজা কৰি আছোঁ। প্ৰত্যেক বছৰৰ মাঘ পূৰ্ণিমাত আমি সকলো গাঁৱৰ ৰাইজে মিলি আমি এইখন পূজা কৰোঁ। আৰু ইয়াৰ পৰাই যেতিয়া গণেশ মন্দিৰৰ পাথৰবিলাক ইয়াৰ পৰা কাটি নিয়া বুলি আমি জানিছোঁ, আৰু আনৰ পৰা শুনি পেলাই আমিও সেনেকৈ জানিছোঁ এই বিষয়ে। গণেশ মন্দিৰটো কিমান দূৰ ইয়াৰ পৰা? ইয়াৰ পৰা আমাৰ 2 কিলোমিটাৰ। আচলতে এই পাহাৰৰক্ষী দেৱতা মানে কি কাৰণে আচলতে উপাসনা কৰা হয়? এইটো প্ৰকৃতিক ৰক্ষাৰ কাৰণে। আৰু জীৱ জন্তু যেতিয়া আমাৰ কোনো বস্তু এটা বা গৰু ছাগলী হেৰাই যায়, ইয়াত আহে মানুহে মানসা এটা কৰে, আৰু যাৰ ফলত পোৱাৰ পিছত এটা মানসা হিচাপত ইয়াত কিবা এটা দি দিয়ে, কয় কোনোবাই সোণৰ আঙুঠি হওক, ৰূপৰ ফুল হওক, যিকোনো বস্তু দি দিয়ে যি হিচাপত মানুহে কৰে, আৰু সেই হিচাপতে মানুহে বিশ্বাস কৰি আছে যেন প্ৰকৃতি ভালভাৱে থাকক, সুন্দৰভাৱে থাকক, এইকাৰণে আপোনালোকে উপাসনা কৰে। হয়, তাৰ কাৰণে কৰা হৈছে এইটো। আৰু এতিয়ালৈকে এই মন্দিৰটোত মানে চৰকাৰীভাৱে কিবা সহযোগিতা পাইছেনে? আপোনালোকে কিবা কিবি বনাইছে, এইবোৰ কোনে মানে কৰিছে? এইখিনি আমি ৰাইজে মিলি, গাঁৱৰ মানুহখিনিয়ে মিলি নিজে দান বৰঙণি কৰি সেনেকৈ আমি বনাইছোঁ বস্তুখিনি। এতিয়া চৰকাৰৰ পৰা কোনো সাহাৰ্য পোৱা নাই। কিবা আহ্বান জনাব নেকি চৰকাৰক? আমি চৰকাৰক অনুৰোধ জনাওঁ যাতে কিবা অলপ সাহাৰ্য কৰিলে আমি এখন ভালকৈ অনুষ্ঠানখন প্ৰচাৰ কৰিব পাৰোঁ বা ভালদৰে পূজা পাঠ কৰিব পাৰিম। অবহেলিত হৈ আছে, মানুহ আঁতৰ হৈ আছে মানুহ। যদি চৰকাৰীভাৱে সহায় সহযোগিতা পায় তেতিয়াহ'লে ইয়াতে আৰু মানুহৰ বা দৰ্শনাৰ্থীৰ সমাগম হ'ব। যদি ভালকৈ আমি কৰা যায় বস্তুখিনি তেতিয়াহ'লে মানুহৰ সমাগমটো বেছি হ'ব। হয়, আচলতে তেওঁ জনাইছে যে এই মন্দিৰটোত এই এতিয়ালৈকে যিখিনি তেওঁলোকে আচলতে নিৰ্মাণ কাৰ্য বা নিৰ্মাণ কাৰ্য সমাপন হৈছে, এতিয়া ৰাইজৰ সহযোগিতা বা দান বৰঙণিৰে কৰা হোৱা বুলি তেওঁলোকে জনাইছে। আৰু যিহেতু প্ৰকৃতিৰ ৰক্ষা কৰাৰ কাৰণে পাহাৰৰক্ষী দেৱতাক তেওঁলোকে আচলতে প্ৰকৃতি সুন্দৰভাৱে থাকক আৰু নিখুঁতভাৱে থাকক, ইয়াৰ জীৱ জন্তু সকলোৰে ওপৰত যেন এই উপাস্য দেৱতাকে পাহাৰৰক্ষী দেৱতাৰ আশিক থাকক, এই প্ৰাৰ্থনা এই উপাসনাৰে বা এই মানসেৰে তেওঁলোকে আচলতে ইয়াতে উপাসনা কৰে। আৰু চৰকাৰীভাৱে যদি ইয়াতে সহায় সহযোগিতা কিবা আৰ্থিক সহায় সহযোগিতা আগবঢ়ায় তেন্তে ভৱিষ্যতে এই মন্দিৰটোলৈ দৰ্শনাৰ্থীৰ সমাগম অধিক বৃদ্ধি পাব বুলি কৈছে। কাৰণ মাঘী পূৰ্ণিমা ইয়াতে ডাঙৰ পূজা হয় আৰু মাঘী পূৰ্ণিমাত পূজা হয় আৰু মাত্ৰ ইতিহাস প্ৰসিদ্ধ গণেশ মন্দিৰৰ পৰা 1.5-2 কিলোমিটাৰ নিলগত এই মন্দিৰটোত চৰকাৰী
প্ৰভাৱ বা চৰকাৰী সুদৃষ্টি কেতিয়া পৰিব, সেইটোহে এতিয়া লক্ষণৰ বিষয় হৈ পৰিছে।